বন্ধুসকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল এক্সপ্লোৰ উইথ হৰিয়ানালে। আজি মই গৈ আছো নৰ্থ ইষ্টৰ ফাৰ্ষ্ট মেডিকেল কলেজ এণ্ড স্কুল দেখাবলৈ, আৰু মোৰ লগত আছে এজ ইউজুৱেল সৌৰভ। কাহা গিয়া? হা হাই বল দো জনতা কো। জনতা লোক হাই অর হ্যাপি রিপাবলিক ডে। আচ্ছা, মই তো কোৱাই নাই তেওঁলোকে হ্যাপি রিপাবলিক ডে না কিয়া চাহতে হো। তো হ্যাপি রিপাবলিক ডে অর ভিডিও কো শুরু করতে হ্যায়, লেটস গেট স্টার্ট দ্য ভিডিও। আমি পালোহি ৰানিং গেট, আৰু আমাৰ ফ্ৰণ্টত আছে লিটল ফ্লাৱাৰ স্কুল। আমি যাম এতিয়া ৰাইট ছাইডে, আৰু এইটো ৰাস্তাতে প্ৰায় সংখ্যক ডিব্ৰুগড়ৰ স্কুল কলেজ এইটো ৰাস্তাতে আছে। এম ডি কে, ডি এছ এছ কে, কানৈ সকলোখিনি এইটো ৰাস্তাতে আছে। আৰু এইটো ৰাস্তা পোনে পোনে গৈ নালিয়া পুল তিনিআলিত ওলাইছেগৈ। আমি এতিয়া শ্বৰ্টকাট মাৰিলোঁ আৰু ডাইৰেক্টলি গৈ আছোঁ ফাৰ্ষ্ট মেডিকেল স্কুললৈ। বলক অকল দেখাই আছোঁ মই প্ৰথম মেডিকেল স্কুল নতে কলেজ। এইখন হৈ গ'ল প্ৰথম মেডিকেল স্কুল। এইখন জনবাৰীয়ে এষ্টাব্লিছ কৰিছিলে 1898-99ৰ ভিতৰত। এইখনে হৈছে স্কুলখন, আৰু মানে মই সদায় এইখন দেখি থাকোঁ। আৰু মোক কালি অলপ ইনফৰমেশ্যন কালেক্ট কৰি থাকোঁতে গম পালোঁ যে এইখন ফাৰ্ষ্ট মেডিকেল স্কুল হয়। তো অলপ দেখাইছোঁ। আৰু এই স্কুলখন মানে পুৰা ভাগি ছিগি গৈছিলে, দেখিলে নক'ব মানে পুৰা ভূত বাংলা টাইপ হৈ গৈছিলে। এতিয়া অইল ইণ্ডিয়াই মানে নতুনকৈ ৰিকনষ্ট্ৰাক্ট কৰিছে বিল্ডিংটো। আৰু জনবাৰীয়ে এই স্কুলখন 50,000 বাজেটৰ পৰা বাজেটত ষ্টাৰ্ট কৰিছিলে। আৰু এইখন গেহেম বজাৰত আছে। হা, মই আপোনালোকক জনাই দিছোঁ আপোনালোকক দেখালো ফাৰ্ষ্ট মেডিকেল স্কুল। এতিয়া গৈ আছো মেডিকেল কলেজ, লেটছ গো। দিছ ইজ দ্য ছেটেলাইট ভিউ অফ এ এম চি কেম্পাছ ডিব্ৰুগড়। দিছ কেম্পাছ ইজ লোকেটেড এট বৰবাৰী, আৰু চাৰিওফালে সেউজীয়া টি গাৰ্ডেনৰ মাজত অৱস্থিত ডিব্ৰুগড় এ এম চি কেম্পাছটো। এইটো হৈছে মেইন ৰাস্তা এম চিলৈ যোৱা, দুই ছাইডে বাগান, আৰু এইটো ৰাইট ছাইডে ৰাধাকৃষ্ণ মন্দিৰ। ইয়াৰ ওপৰত এটা নেক্সট ভিডিঅ' আপোনালোকে দেখা পাব। আৰু এতিয়া বলক আমি ডাইৰেক্ট গৈ থাকোঁ এম চি। এইখন মেইন গেট আসাম মেডিকেল কলেজৰ, আৰু এইখন স্থাপিত হৈছিল 1947 চনৰ 3 নম্বৰ তাৰিখে। আৰু এইটো ফাৰ্ষ্ট ভিউ আসাম মেডিকেল কলেজৰ। এইটো অ'পিডি কমপ্লেক্স, অ'পিডি মানে আউট পেচেণ্ট ডিপাৰ্টমেণ্ট হয় এইটো। এইটো কেজুৱেলিটি, এইটো তৎকালীনভাৱে চিকিৎসা কৰা হয়। যিমান ইমাৰ্জেঞ্চি চিটুৱেশ্যনত ইয়াত ফাৰ্ষ্ট চিকিৎসা কৰা হয়। এইটো হৈছে জনবেৰী অডিটৰিয়াম। এতিয়া আমাক ক'ভিডৰ কাৰণে কোনো ডিপাৰ্টমেণ্ট বা ক'তোৱে সোমাব দিয়া নাই। আপোনালোকক এদিন ভালকৈ এম চি কেম্পাছটো দেখুৱাম। এতিয়া আমি বাইকতে যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এইটো হৈছে বেচিক ছায়েন্স বিল্ডিং, আৰু এম চিখন দুটা ভাগত আছে, অল্ড বিল্ডিং আৰু নিউ বিল্ডিং। আৰু এতিয়া লগতে আছে এইটো চাৰ্জাৰী ডিপাৰ্টমেণ্ট। আৰু এইটো হৈছে ডিপাৰ্টমেণ্ট অফ অৰ্থপেডিক্স, আৰু লগতে লাগি আছে প্লাষ্টিক চাৰ্জাৰী বিভাগ। আৰু লাহেকৈ বৰষুণ দিয়া ষ্টাৰ্ট কৰি দিছে। আৰু এইটো হৈছে ৰেডিয়েশ্যন থেৰাপী ডিপাৰ্টমেণ্ট।
আৰু এইটো হৈছে অক্সিজেন টেংক। ইয়াতে গোটেই অক্সিজেনখিনি ষ্ট'ৰ কৰা হয়, মানে যিমানখিনি অক্সিজেন ইউজ হয় মেডিকেলখনত ইয়াতে ষ্টক কৰে। আৰু এইটো হৈছে বয়জ হোষ্টেল, আৰু তাৰ লগতে লাগি আছে এখন টেনিছ কোৰ্ট। চাওক আপোনালোকে, এখন টেনিছ কোৰ্ট হয়। মই গুচি আহিলোঁ, বহুত জোৰত বৰষুণ আহিলে, সেইটো কাৰণে আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ। আকৌ এদিন ভালকৈ এম চি কেম্পাছৰ ওপৰত ভিডিঅ' বনাম। আৰু আজিৰ ভিডিঅ'টো যদি অলপ হ'লেও ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। আজিলৈ আহোঁ, টেক কেয়াৰ, কিপ স্মাইলিং।